ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোৱে জানা যে কোভিড-19 পেণ্ডেমিকৰ কাৰণে আমি আটাই এতিয়া ঘৰত থাকিবলগীয়া হৈছে আৰু ঘৰত থাকি যাতে আমি অনলাইন পাঠ্যক্ৰম যোগে আমাৰ কোৰ্সটো আগবঢ়াই নিব পাৰো তাৰ কাৰণে আমি চেষ্টা চলাই আছো আৰু সেয়েহে আজি তোমালোকৰ কাৰণে মই এইটো প্ৰথম ক্লাছ লৈ আহিছো বেসিক্যালি 6th সেমিষ্টাৰ ইকনমিক্স মেজৰ ষ্টুডেণ্টছখিনিৰ কাৰণে আৰু এইটো মোৰ প্ৰথম ক্লাছ বলা আমি এতিয়া ক্লাছটোৰ মাজলৈ যাওঁ তোমালোকক যোৱাকালি মই হোৱাটছএপ গ্ৰুপ যোগে আজিৰ এই ক্লাছটোত হ'বলগীয়া গোটেই কথাখিনি গোটেই ষ্টাডি মেটেৰিয়েলছ দি দিছিলোঁ তো আশা কৰোঁ তোমালোকে ষ্টাডি মেটেৰিয়েলছখিনি পাইছা আৰু বিশেষকৈ ইউনিট ওৱানৰ ষ্টাডি মেটেৰিয়েলছখিনি দিছিলোঁ আশা কৰোঁ তোমালোকে ষ্টাডি মেটেৰিয়েলছখিনি পাইছা আজি সেইখিনি ষ্টাডি মেটেৰিয়েলছক লৈয়ে আমি এই ক্লাছটো আগবঢ়াইছোঁ এটা ক্লাছত হয়তো গোটেইখিনি শেষ কৰিব নোৱাৰিম আজি প্ৰথম ক্লাছ হিচাপে আমি যিখিনি পাৰোঁ সেইখিনি আগবঢ়াই নিবলৈ চেষ্টা কৰিম এতিয়া আহা আমি ক্লাছটোৰ মাজলৈ যাওঁ আজিৰ এই ক্লাছটো BA 6th সেমিষ্টাৰ ইকনমিক্স মেজৰ নন CBCS গুৱাহাটী ইউনিভাৰ্চিটিৰ ষ্টুডেণ্টছখিনিৰ কাৰণে তোমালোকে জানা তোমালোকৰ এখন পেপাৰ 6.3 ইকনমিক্স মেজৰৰ ইকনমিক্স অফ নেচাৰেল ৰিচোৰ্চেছ এণ্ড সাষ্টেইনেবল ডেভেলপমেণ্ট বুলি যিখন পেপাৰ আছে সেই পেপাৰখনৰ বিষয়ে আজি আমি আলোচনা কৰিম আৰু প্ৰথমতে আমি ইউনিট 1 ফাৰ্ষ্ট ইউনিটটোৰ কথা আলোচনা কৰিবলৈ লৈছোঁ গোটেই পেপাৰখন যেহেতু মই পঢ়াম প্ৰথম ইউনিটৰ পৰাই গোটেই ক্লাছটো মই আৰম্ভ কৰিব বিচাৰিছোঁ ফাৰ্ষ্ট ইউনিটত তোমালোকে জানা নেচাৰেল ৰিচোৰ্চেছ টাইপছ এণ্ড কেৰেক্টাৰিষ্টিক্স বুলি তোমালোকৰ সিলেবাছত আছে আৰু সেইটোৰ আধাৰতে গোটেই ক্লাছখিনি আমি আগবঢ়াই নিবলৈ চেষ্টা কৰিম প্ৰথমতে আহা মিনিং অফ নেচাৰেল ৰিচোৰ্চেছ মিনিং অফ নেচাৰেল ৰিচোৰ্চেছ বুলি ক'লে আমি কি বুজো In simple words, natural resources are those resources which are freely provided by the nature. These resources are naturally occurring resources useful to mankind under feasible technological, economics, and social circumstances. Natural resources can be defined as the stock of materials that exist in the natural environment. Those are both scarce and economically useful in production or consumption, either in their raw state or after a minimal amount of processing. অর্থাৎ ন্যাচারাল রিসোর্স বুলি ক'লে আমি প্ৰকৃতিৰ পৰা প্ৰকৃতিয়ে আমাক দিয়া সম্পদখিনিৰ কথাকে বুজাওঁ অৰ্থাৎ আটাইখিনি প্ৰাকৃতিক সম্পদকে আমি ন্যাচাৰেল ৰিসোৰ্স বুলি কওঁ আৰু প্ৰকৃতিৰ পৰা পোৱা এই ন্যাচাৰেল ৰিসোৰ্সখিনি প্ৰাকৃতিক সম্পদখিনি হয়তো কেতিয়াবা ডাইৰেক্টলি ব্যৱহাৰৰ উপযোগী হৈ নাথাকে কেতিয়াবা তাক আমি প্ৰসেস কৰি পেলাই কিছু মডিফাই কৰি পেলাই তাক নেচাৰেল আমি ব্যৱহাৰৰ উপযোগী কৰি লওঁ অৰ্থাৎ আমি কি বুজি পালো নেচাৰেল ৰিসোৰ্স বুলি ক'লে আমি প্ৰকৃতিয়ে আমাক দিয়া বা প্ৰকৃতিৰ পৰা পোৱা যিখিনি প্ৰাকৃতিক সম্পদ অৰ্থাৎ প্ৰকৃতিয়ে ফ্ৰীলি অৰ্থাৎ বিনামূলীয়াভাৱে আমাক যিখিনি resources দিয়ে সম্পদ দিয়ে সেইখিনিকে আমি ন্যাচাৰেল ৰিসোৰ্স বুলি কওঁ মই আগতে কৈছিলোঁ যে ন্যাচাৰেল ৰিসোৰ্সখিনি কি হয় যে আমি যেতিয়া ন্যাচাৰেল ৰিসোৰ্সখিনি পাওঁ বা প্ৰাকৃতিক সম্পদখিনি পাওঁ সেইখিনি হয়তো ডিৰেক্টলি কেতিয়াবা ব্যৱহাৰৰ উপযোগী নহয় তাক কিছু প্ৰসেস কৰি পেলাই আমি তাক মিনিমাল প্ৰসেস কৰি তাক আমি ব্যৱহাৰৰ উপযোগী কৰি লওঁ নেক্সট আহা Types of natural resources. Natural resources can be classified on various categories like exhaustibility, renewability, ownership, distribution, origin and stages of development. এই আটাইবিলাক কেটেগৰীৰ আন্ডাৰত আটাইবিলাক বিভাগৰ আন্ডাৰত আমি ন্যাচাৰেল ৰিসোৰ্সবিলাকক ভাগ কৰিব পাৰোঁ they are discussed below in details আমি তলত ভালকৈ আলোচনা কৰিছোঁ চাবা exhaustibility and renewability বুলি কোৱাৰ লগে লগে renewable resources অৰ্থাৎ renewable resource কাক বোলে
Renewable resources can be replenished naturally. The portion which is depleted due to uses or consumption can be reproduced through natural process or human effort. Some of the resources like sunlight, air, wind, water, etc. are continuously available, and the depleted portion of it by uses or consumption by human being are automatically replenished by nature. Renewable resources can be further classified as living renewable resources and non-living renewable resources. Living renewable resources are those which comes from living biotic sources like forests, plants, etc. Non-living renewable resources are those which comes from non-living, that is abiotic sources like land, water, air, metal, mineral, etc. অৰ্থাৎ ৰিনিউৱেবল ৰিচোৰ্চ বুলি ক'লে আমি সেইখিনি ৰিচোৰ্চ বা প্ৰাকৃতিক সম্পদক বুজাওঁ যিখিনি মানুহে ব্যৱহাৰ কৰাৰ ফলত যিখিনি সম্পদ ক্ষয়ক্ষতি হয় নোহোৱা হয় অৰ্থাৎ প্ৰকৃতিৰ পৰা পোৱা সম্পদখিনি মানুহে ব্যৱহাৰ কৰাৰ পাছত যিখিনি নোহোৱা হয় সেই নোহোৱা হোৱা সম্পদখিনি আমি যদি নেচাৰেলি প্ৰাকৃতিকভাৱে বা মেনুৱেলি অৰ্থাৎ মানুহৰ চেষ্টাৰ দ্বাৰা হিউমেন এফৰ্ট মানুহৰ চেষ্টাৰ দ্বাৰা যদি সেই সম্পদখিনি আমি পুনৰ ঘূৰাই আনিব পাৰোঁ পুনৰ সৃষ্টি কৰিব পাৰোঁ তেনেকুৱা ৰিচোৰ্চবিলাকক আমি ৰিনিউৱেবল ৰিচোৰ্চ বুলি কওঁ প্ৰাকৃতিকভাৱে চোৱা some of the resources like sunlight, air, wind, water, etc. are continuously available and depleted portion of it by uses or consumption of human are being automatically replaced by nature. প্ৰকৃতিয়ে আমি ব্যৱহাৰ কৰি শেষ কৰা কিছুমান সম্পদ সানলাইট এয়াৰ ওয়াইন ওয়াটাৰ পানী বতাহ এই সকলোবোৰ সম্পদ আমি যিমান ব্যৱহাৰ কৰোঁ আমি ব্যৱহাৰ কৰি ইয়াক শেষ কৰিব নোৱাৰোঁ অৰ্থাৎ সেইখিনি অটোমেটিক্যালি প্ৰকৃতিয়ে কি কৰে নিজে নিজে সেইখিনি পুনৰ সৃষ্টি কৰে কিছুমান সম্পদ আছে যেনে চাবা যিখিনিক আমি মানুহৰ চেষ্টাৰ দ্বাৰা ঘূৰাই আনিব পাৰোঁ গছ গছনি কাটি যদি শেষ কৰোঁ তেতিয়াহ'লে আমি গছ ৰুই পেলাই সেই গছ আমি পুনৰ সৃষ্টি কৰিব পাৰোঁ বা তেনেকুৱা বহুত ৰিচোৰ্চেছ আছে যিখিনি ৰিচোৰ্চত প্ৰকৃতিৰ বুকুত প্ৰকৃতিয়ে সৃষ্টি কৰিব কিন্তু মানুহৰ চেষ্টাৰ দ্বাৰা সেইখিনি আমি পুনৰ ঘূৰাই আনিব পাৰোঁ লিভিং ৰিনিউৱেবল ৰিচোৰ্চেছ আৰু নন লিভিং ৰিনিউৱেবল ৰিচোৰ্চেছ বুলিও আমি দুবিধ ৰিচোৰ্চ পাওঁ লিভিং ৰিচোৰ্চেছ বুলি কোৱাৰ লগে লগে আমি বায়োটিক ৰিচোৰ্চখিনি বুজাওঁ সেইখিনি হৈছে যেনে ফৰেষ্ট প্লেন এটচেট্ৰা অৰ্থাৎ যাত জীৱ আছে য'ত আমি জীৱ থকা বুলি কওঁ সেইখিনি লিভিং বা বায়োটিক ৰিচোৰ্চেছ আৰু নন লিভিং বুলি ক'লে নন লিভিং ৰিনিউৱেবল ৰিচোৰ্চ সেইখিনি যিখিনি জীৱ নাই বা এবিয়েটিক যেনে মাটি পানী বতাহ মিনাৰেলছ এটচেট্ৰা প্ৰাকৃতিক সম্পদ এইখিনি সেইখিনি নন ৰিনিউৱেবল সেইখিনি নন লিভিং এবিয়েটিক natural resources. Next are non-renewable resources. Non-renewable resources. A non-renewable resources is a natural resource that cannot be readily replaced by natural means at a quick enough pace to keep up with consumption. অর্থাৎ আমি non-renewable resources বুলি ক'লে সেইখিনি ৰিচোৰ্চক বুজাওঁ যিখিনি ৰিচোৰ্চ আমি ব্যৱহাৰ কৰি শেষ কৰাৰ পাছত তাক পুনৰ সৃষ্টি কৰিব নোৱাৰো এনেকুৱা নহয় যে ৰিচোৰ্চখিনি পুনৰ সৃষ্টি নহয় সৃষ্টি হয় তাক নেচাৰে হয়তো সৃষ্টি কৰিব পাৰে কিন্তু ইয়াক সৃষ্টি কৰাৰ কাৰণে প্ৰয়োজনীয় হোৱা সময় ইমান দীঘলীয়া যে তাক এটা প্ৰজন্ম বা দুটা প্ৰজন্মই হয়তো ঢুকি নাপায় সেই কাৰণে আমি কি কওঁ যে এনেকুৱা ৰিচোৰ্চ বিলাকক আমি সৃষ্টি কৰিব নোৱাৰো বা পুনৰ সৃষ্টি কৰিব নোৱাৰো গতিকে
আমি কি কৈছো, a non-renewable resources is a natural resource that cannot be readily replaced by natural means uh, at a quick enough pace to keep up with consumption. This type of resources form slowly from natural process and take a very long time. অর্থাৎ এনেকুৱা নহয় যে এইখিনি natural resource non renewable অৰ্থাৎ ইয়াক ৰিনিউ কৰিব নোৱাৰি বা ই পুনৰ্গঠন নহয়, পুনৰ সৃষ্টি হয় এনেকুৱা ৰিসোৰ্স বিলাক, কিন্তু সৃষ্টি হোৱা সময়টো বহুত দীঘলীয়া সময়। যেনে for example, in case of fossil fuel, which is in the category of non-renewable resources, rate of formation is extremely slow. Fossil fuel অর্থাৎ আমি প্ৰকৃতিৰ পৰা পোৱা যিখিনি, প্ৰকৃতিৰ ভূগৰ্ভৰ পৰা পোৱা যিখিনি প্ৰাকৃতিক সম্পদ বা তেল, পেট্ৰলিয়ামকে আদি কৰি বা তেনেকুৱা তেল, সেইখিনি কি হয়, সৃষ্টি হওঁতে বহু বছৰৰ প্ৰয়োজন হয়, খুব সোনকালে এইখিনি সৃষ্টি কৰিব নোৱাৰে। আৰু সেয়েহে ইমান দীঘলীয়া সময় এটাৰ প্ৰয়োজন হয় কাৰণে আৰু বহুত লাহে লাহে এইখিনি ফৰ্ম হয় কাৰণে আমি ক'ব পাৰো যে এইখিনি প্ৰায় নন ৰিনিউৱেবল বুলিয়ে ক'ব পাৰো। সেয়েহে এনেকুৱা সম্পদবিলাক ব্যৱহাৰ কৰোঁতে আমি সদায় ইকনমি হ'ব লাগে আৰু বহুত প্ৰয়োজন মতে ইয়াক ব্যৱহাৰ কৰিব লাগে নন ৰিনিউৱেবল ৰিসোৰ্সখিনি। নহ'লে এইখিনি ৰিসোৰ্স যদি এবাৰ শেষ হৈ যায়, ইয়াক পুনৰ গঠন কৰোঁতে বহুত সময়ৰ প্ৰয়োজন হয়, যিখিনি হয়তো আমাৰ এটা বা দুটা বা কেইবাটাও প্ৰজন্মই ঢুকি নাপাব। Non-renewable resources can further be divided into recyclable resources and non-recyclable resources. Recyclable resources are those resources which can be processed to be used again and again. কিছুমান non-renewable resource আছে যাক আমি বাৰে বাৰে ব্যৱহাৰ কৰি থাকিব পাৰো, অৰ্থাৎ এলুমিনিয়াম, কপাৰ, মাৰ্কাৰী, এইবিলাক এটা ব্যৱহাৰ কৰাৰ পাছত যেতিয়া ই ব্যৱহাৰৰ অনুপযোগী হৈ পৰে, তেতিয়া তাক আমি পুনৰ প্ৰসেস কৰি পেলাই আন এটা ব্যৱহাৰৰ উপযোগী বস্তুলৈ পৰিৱৰ্তন কৰিব পাৰো। এলুমিনিয়াম সহজে নষ্ট হৈ নাযায়। এলুমিনিয়ামৰ এটা ইউটেনসিল বা এলুমিনিয়ামৰ এটা বাচন বৰ্তন যদি তোমালোকৰ আছে, সেইটো ব্যৱহাৰৰ অনুপযোগী হলে তাক তুমি বিক্ৰী কৰি, অৰ্থাৎ সেইটো প্ৰসেস কৰি আৰু বেলেগকে তাৰ পৰা বেলেগ ধৰণৰ বাচন বৰ্তন বনাব পৰা যায়। তেনেকে কপাৰ বা মাৰ্কাৰীও আমি ইউজ কৰিব পাৰো। গতিকে এইবিলাক ৰিচাইকেবল ৰিসোৰ্সেস। কিন্তু there are some resources which cannot be recyclable, অৰ্থাৎ কিছুমান ৰিসোৰ্সেস যাক ৰিসাইকেল কৰিব নোৱাৰি, অৰ্থাৎ এবাৰ ব্যৱহাৰ কৰাৰ পাছত গোটেই সম্পদখিনি শেষ হৈ যায়। তেনেকুৱা ব্যৱহাৰ হোৱা বস্তুবিলাক কি, যেনে কোল, কয়লা, প্ৰাকৃতিক তেল, ফসিল ফুয়েল, ইউৰেনিয়াম এটসেট্ৰা। এইবিলাক কি হয়, এবাৰ ব্যৱহাৰ কৰাৰ পাছত তাক আৰু দ্বিতীয়বাৰ ব্যৱহাৰ কৰাৰ উপযোগী হৈ নাথাকে, গোটেই বস্তুখিনিয়ে শেষ হৈ যায়। ইয়াৰ পিছত আছে পারপাচুয়াল রিসোর্সেস কি। সাধাৰণতে আমি নন ৰিনিউৱেবল আৰু ৰিনিউৱেবল এই দুটা ৰিসোৰ্সকে এক্সহাউষ্টেবিলিটি আৰু ৰিনিউৱেবিলিটিৰ শাৰীত আলোচনা কৰোঁ যদিও পারপাচুয়াল ৰিসোৰ্সেস বুলি এবিধ ৰিসোৰ্স আছে যাক আমি কি বুলি কওঁ, these resources exist irrespective of their uses. These resources cannot be reduced or finished through consumption and production. For example, wine, water, sunlight, etc. মই কৈছোঁ আগতে যে পানী, সূৰ্যৰ পোহৰ, বতাহ, এইবিলাক এনেকুৱা সম্পদ মানুহে ব্যৱহাৰ কৰি ইয়াক শেষ কৰিব নোৱাৰে। অৰ্থাৎ প্ৰকৃতিয়ে অট'মেটিকেলি এনেকুৱা বস্তুবিলাক সৃষ্টি কৰিয়ে থাকে আৰু এনেকুৱা সম্পদবিলাকৰ নাটনি হ'বলৈ প্ৰকৃতিয়ে এৰি নিদিয়ে। প্ৰকৃতিৰ পৰা তেনেকুৱা সম্পদবিলাকত কেতিয়াও নাটনি নহয়, যেনে বতাহ, পানী, সূৰ্যৰ পোহৰ, এইবিলাক। গতিকে ইয়াক পারপাচুয়াল রিসোর্সেস বুলি কোৱা হয়। তাৰপিছত আমি অনাৰশ্বিপ আৰু ডিস্ট্ৰিবিউচনৰ ফালৰ পৰাও ৰিসোৰ্সবিলাকক ভাগ ভাগ কৰিব পাৰো। অনাৰশ্বিপ আৰু ডিস্ট্ৰিবিউচনৰ ফালৰ পৰা যেতিয়া আমি ৰিসোৰ্সবিলাকক ভাগ ভাগ কৰিব বিচাৰো, তেতিয়া আমি প্ৰথমতে আহো ইন্ডিভিজুৱেল ৰিসোৰ্সলৈকে। ইন্ডিভিজুৱেল ৰিসোৰ্স কোনবিলাক? The resources owned by the individuals privately are called individual resources. For example, land owned by the farmer allotted to them by government against the payment of revenue are individual resources.
কোনোবা এজন খেতিয়কৰ বা কোনোবা এজন ব্যক্তিৰ যদি নামত মাটি আছে যিখিনি মাটিৰ কাৰণে তেওঁলোকে চৰকাৰক যদি নিৰ্দিষ্ট ৰেভিনিউ দি আছে অৰ্থাৎ সেইখিনি মাটি তেওঁলোকৰ নামত আছে তেনেকুৱা মাটিখিনি কি হ'ব ইণ্ডিভিজুৱেল ৰেভিনিউ ৰিসোৰ্স হ'ব আৰু ইণ্ডিভিজুৱেল ৰিসোৰ্স বুলি ক'লে আমি ব্যক্তিগত সম্পদবিলাকৰ কথাই বুজো তাৰ পিছত আহা কমিউনিটি ৰিসোৰ্সেস community resources কি the resources accessible to all the members of the community are called community resources for example village grazing land funeral places village pond public park etc are commonly resources যেনে এখন গাঁৱত যদি এখন ফিল্ড থাকে য'ত সকলোবিলাক গাঁওবাসীয়ে নিজৰ নিজৰ গৰুবিলাক চৰাব গৰুবিলাক ঘাঁহ খোৱাৰ কাৰণে এৰি দিব পাৰে গৰু চৰাব পাৰে funeral places আমি যাক শ্মশান বুলি কওঁ তাত সকলোৱে সমানে ব্যৱহাৰ কৰিব পাৰে village pond গাঁৱৰ যদি এটা ৰাজহুৱা পুখুৰী আছে সেইটো পুখুৰী সকলোৱে তাত গা ধুব পাৰে ব্যৱহাৰ কৰিব পাৰে পাব্লিক পাৰ্ক যদি এখন ৰাজহুৱা পাৰ্ক আছে এনেকুৱা ধৰণৰ সম্পদবিলাক হৈছে কমিউনিটি ৰিসোৰ্সেস অৰ্থাৎ কমিউনিটি বুলি কোৱাৰ লগে লগে গাঁওবাসী সকলো গাঁওবাসীয়ে ইয়াক সমানে ব্যৱহাৰ কৰিব পাৰে এতিয়া অনাৰশিপ আৰু ডিস্ট্ৰিবিউশনৰ আন্ডাৰত আমি আৰু এবিধ ৰিসোৰ্স পাওঁ সেইখিনি হৈছে নেশনাল ৰিসোৰ্সেস national resources ৰাজ্যিক সম্পদ যেনে national resources are those resources which are available within the national boundaries of a country in this respect few examples of national resources are minerals land etc available in abundance proportion means abundance in the country all the resources which are under the control of the government of a country are known as national resources. All the resources within the political boundaries are national resources because the government even has the power to acquire private property for public good. এখন ৰাজ্যৰ বাউণ্ডাৰীৰ ভিতৰত যিখিনি ৰিসোৰ্স থাকে সেইখিনি আমি ন্যাচাৰাল ৰিসোৰ্স বুলি কওঁ national resource বুলি কওঁ next aha international resources international resources are those resources which are no single country can put a finger on it these resources are shared by all nations and are provided in bounty to all the countries on the earth oceans air solar energy and precipitation that is rainfall are few examples of international resources সকলো বিলাক দেখৰে যত অধিকাৰ থাকে তেনেকুৱা ৰিসোৰ্স বিলাকক আমি ইন্টাৰনেশনাল ৰিসোৰ্স বুলি কওঁ যেনে সাগৰ এয়াৰ সোলাৰ বৰষুণৰ পানী এনেকুৱা বস্তুবিলাকক আমি ইন্টাৰনেশনাল ৰিসোৰ্স বুলি কওঁ আন্তঃৰাষ্ট্ৰীয় সম্পদ আৰু নেক্সট আহিলে মাল্টিনেশনাল ৰিসোৰ্স বুলি কোৱাৰ লগে কি হয় যে মাল্টিনেশনাল ৰিসোৰ্সেস are those that are shared by more than one country between two geographical boundaries rivers migratory animals and lakes are few definite example of multinational resources. These resources do not specifically belong to one particular country and are equally shared and possessed by two or more countries. যেতিয়া দুখন বা দুখনতকৈ বেছি দেশৰ মাজত সম্পদৰ মালিকী সত্ত্ব থাকে সম্পদৰ অধিকাৰ থাকে তেতিয়া তাক মাল্টিনেশনাল ৰিসোৰ্সেস বুলি কোৱা হয় যেনে এখন নদী যিখন নদী এখন দেশৰ পৰা ওলাই যেতিয়া আন এখন দেশলৈ যায় তেতিয়া সেই নদীৰ পানীৰ ওপৰত দুয়োখন দেশৰে অধিকাৰ থাকে কিছুমান মাইগ্ৰেটৰী এনিমেল থাকে এখন দেশৰ তেওঁলোকে ওয়েদাৰৰ ওপৰত ডিপেন্ড কৰে এটা ওয়েদাৰ তেওঁলোকে এখন দেশত থাকে আৰু ওয়েদাৰ চেঞ্জ হোৱাৰ লগে লগে তেওঁলোকে আন এখন দেশলৈ আহে তেওঁলোকে কোনো নেশনাল বাউণ্ডাৰী চিনি নাপায় দেখত
গতিকে তেনেকুৱা মাইগ্ৰেটৰী এনিমেল বিলাকো মাল্টিনেশ্যনেল ৰিচোৰ্চেছ ঠিক তেনেকে আমি কিছুমান লেকো পাওঁ যিবিলাক মাল্টিনেশ্যনেল ৰিচোৰ্চৰ ভিতৰত পৰে গতিকে মাল্টিনেশ্যনেল ৰিচোৰ্চেছ বুলি ক'লে আমি কি পাওঁ দুখন বা দুখনতকৈ বেছি দেশৰ মাজত যেতিয়া কোনোবা প্ৰাকৃতিক সম্পদৰ মালিকী স্বত্ব ভাগ ভাগ হৈ থাকে আমি অৰিজিনৰ ফালৰ পৰা যিখিনি ৰিচোৰ্চেছ আমি বা বাকি ইয়াৰ পৰৱৰ্তী যিটো ক্লাছ সেই ক্লাছটোত এই ইউনিটটোত ফাৰ্ষ্ট ইউনিটটোত যিখিনি কথা আছে সেই কথাখিনি আমি আলোচনা কৰিম ইয়াৰ নেক্সট ক্লাছটোত আমি ইয়াৰ পৰৱৰ্তী যিখিনি কথা আছে সেইখিনি আলোচনা কৰিম আজিৰ ক্লাছটো আমি ইয়াতে সামৰিব বিচাৰিছো টাইপ অফ নেচাৰেল ৰিচোৰ্চেছ ইউনিট 1ৰ যিটো ক্লাছ এইটো এটা ক্লাছতে আমি শেষ কৰিব নোৱাৰো বাকি যিখিনি ইয়াৰ ৰিমেইনিং ক্লাছ আছে আমি ক্লাছ 2 অৰ্থাৎ পৰৱৰ্তী ক্লাছটোত তোমালোকক আমি বস্তুখিনি বুজাবলৈ চেষ্টা কৰিম কিন্তু তোমালোকলৈ মোৰ এটা অনুৰোধ মই হোৱাটছএপ গ্ৰুপত যিখিনি তোমালোকক ষ্টাডি মেটেৰিয়েলছ দিছো সেইখিনি ষ্টাডি মেটেৰিয়েলছ তোমালোকে ভালকৈ পঢ়ি লোৱা আৰু আজি ক্লাছটোত মই তোমালোকক যিখিনি কথা বুজালো সেইখিনি যদি বুজি পোৱাত কিবা অসুবিধা হৈছে তোমালোকে মোক হোৱাটছএপতো মেছেজ কৰিব পাৰিবা বা ফোন কৰিবও পাৰিবা যেনেকৈ তোমালোকে মোক কমিউনিকেট কৰিব পাৰিবা আৰু মই তোমালোকৰ ডাউটখিনি ক্লিয়াৰ কৰি দিবলৈ চেষ্টা কৰিম আজি ইয়াতে সামৰিছো তোমালোকলৈ ধন্যবাদ